নমস্কাৰ, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। ময়ো ভালে আছোঁ। আৰু এই ফুলপাহ চাওকচোন, ইমান যে ধুনীয়া লাগে, ৰংটো যে ইমান ধুনীয়া। মই নামটো নাজানো বাৰু ফুলপাহৰ, কিন্তু এনেদৰে মাটিতে হয় ঘাঁহনিৰ নিচিনা, তাৰ মাজতে মাজতে হৈ থাকে। খুব ভাল লাগে ফুলপাহ দেখি পেলাই। নিজে নিজে হৈছে ফুলখিনি, মই লগোৱা নাই। এনেদৰে লাইন লাগি পেলাই হৈছে, খুব ভাল লাগে ফুলখিনি দেখিলে। আৰু আজি গৰমত দুপৰীয়া খাব পৰাকৈ ভাত সাজ এনেদৰে ৰেডি কৰিছোঁ। এয়া লৈছোঁ মই ভাত, যিখিনি মই কালি ৰাতিয়ে ফ্ৰিজত সোমোৱাই থৈছিলোঁ। এতিয়া ফ্ৰিজৰ পৰা উলিয়াই অলপ পানী দি থৈছোঁ। লগত লৈছোঁ এটা আলু পিটিকা। আলুখিনি মই পিঁয়াজ দি অলপ ভাজি লৈছোঁ, মিঠাতেল দি পেলাই পিটিকা কৰি পেলাই লাডুটো বনাই লৈছোঁ। লগত এয়া লৈছোঁ এটা ভাঙোন মাছ, মাছটো মই মচমচীয়াকৈ ভাজি লৈছোঁ। লগত লৈছোঁ অলপমান কণী ভাজি, কণীখিনি পিঁয়াজ দি পেলাই ভাজি লৈছোঁ। আৰু এতিয়া মই লগত লৈছোঁ অলপমান বুটমাহ। বুটমাহখিনি কালি ৰাতিয়ে মই তিয়াই থৈছিলোঁ, এইখিনি বুটমাহ লৈছোঁ। আৰু এনেধৰণৰ পঁইতা ভাতবিধ খাবৰ কাৰণে আমাক বুটমাহ লাগে। বুটমাহ হ'লেহে এই পঁইতা ভাতৰ সোৱাদটো ভাল উঠে। লগত লৈছোঁ মই অলপমান চালাড। চালাডত এয়া লৈছোঁ তিয়ঁহ, লৈছোঁ অলপমান বিলাহী আৰু অলপমান পিঁয়াজ। চালাড আমি গৰমত খুব খাব লাগে, বিশেষকৈ আমি তিয়ঁহটো খুব খাব লাগে, কাৰণ তিয়ঁহত পানী থাকে। লগত এয়া লৈছোঁ এটা পকা জলকীয়া, জলকীয়াটো আমাৰ ঘৰৰে। আৰু এয়া লৈছোঁ অলপমান নিমখ। আৰু এয়া হৈ গ'ল আমাৰ ভাতসাজ ৰেডি দুপৰীয়া গৰমত খাব পৰাকৈ। এই পঁইতা ভাতসাজ আমি মাজে সময়ে গৰমত খাব লাগে, কাৰণ ই আমাৰ শৰীৰটো বহুত ঠাণ্ডা কৰি ৰাখে। গৰমৰ দিনত এনেও বেছি গৰম বস্তু বা তেনেধৰণৰ মানে মাংসজাতীয় বস্তুবোৰ খাই ইমান এটা ভাল নাপাওঁ মই, সেয়েহে গৰমত এই পঁইতা ভাতেই মই খাওঁ। আৰু এই ভাতসাজ মোৰ খুব প্ৰিয়। আপোনালোকৰো বহুতে চাগে এনেধৰণে পঁইতা ভাত খায়, তথাপি আপোনালোকক দেখালোঁ মইনো পঁইতা ভাত কেনেদৰে খাওঁ। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল লাগিল তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।